মাইনুসেনী রক্ষকসকলক জনাইছো এক গুরুত্বপূর্ণ খবর। বৃহত নদী বান্ধৰ বিৰোধিতা কৰি গ্ৰেপ্তাৰ চিত্ৰশিল্পী চিত্ৰশিল্পী নীলিম মহন্তক গ্ৰেপ্তাৰ অৰুণাচল আৰক্ষীৰ। বৃহত নদী বান্ধৰ বিৰোধিতাৰে অৰুণাচল সচিবালয়ৰ দেৱালত চিত্ৰ অংকন কৰাৰ অভিযোগ চিত্ৰশিল্পীগৰাকীৰ বিৰুদ্ধে। অৰুণাচল আৰক্ষীয়ে লক্ষীমপুৰৰ পৰা গ্ৰেপ্তাৰ কৰে চিত্ৰশিল্পী নীলিম মহন্তক। নীলিম মহন্তৰ বিৰুদ্ধে ইটানগৰ থানাত জামিনবিহীন গোচৰ ৰুজু। চিত্ৰশিল্পী নীলিম মহন্তক গ্ৰেপ্তাৰ কৰি অৰুণাচললৈ লৈ যায় আৰক্ষীয়ে আৰু চিত্ৰশিল্পীগৰাকীক গ্ৰেপ্তাৰক লৈ বিভিন্ন দল সংগঠনৰ তীব্ৰ প্ৰতিক্ৰিয়া। আমি মাইনিউজানীৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছো। এইবাৰ বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰি গ্ৰেপ্তাৰ চিত্ৰশিল্পী চিত্ৰশিল্পী নীলিম মহন্তক গ্ৰেপ্তাৰ অৰুণাচল আৰক্ষীৰ। বৃহৎ নদী বান্ধৰ বিৰোধিতাৰে অৰুণাচল সচিবালয়ৰ দেৱালত চিত্ৰ অংকন কৰাৰ অভিযোগ চিত্ৰশিল্পীগৰাকীৰ বিৰুদ্ধে আৰু অৰুণাচল আৰক্ষীয়ে লক্ষীমপুৰৰ পৰা গ্ৰেপ্তাৰ কৰে চিত্ৰশিল্পী নীলিম মহন্তক। নীলিম মহন্তৰ বিৰুদ্ধে ইটানগৰ থানাত জামিনবিহীন গোচৰ ৰুজু। চিত্ৰশিল্পী নীলিম মহন্তক গ্ৰেপ্তাৰ কৰি অৰুণাচললৈ লৈ যায় আৰক্ষীয়ে আৰু চিত্ৰশিল্পীগৰাকীক গ্ৰেপ্তাৰক লৈ বিভিন্ন দল সংগঠনৰ লগতে সচেতন মহলত তীব্ৰ প্ৰতিক্ৰিয়া। আৰু বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰি আহিছিল বিভিন্ন সময়ত দল সংগঠনে আৰু এইবাৰ বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰি গ্ৰেপ্তাৰ হৈছে চিত্ৰশিল্পী আৰু চিত্ৰশিল্পী নীলিম মহন্তক গ্ৰেপ্তাৰ অৰুণাচল আৰক্ষীৰ। বৃহৎ নদী বান্ধৰ বিৰোধিতাৰে অৰুণাচল সচিবালয়ৰ দেৱালত চিত্ৰ অংকন কৰাৰ অভিযোগ চিত্ৰশিল্পীগৰাকীৰ বিৰুদ্ধে আৰু অৰুণাচল আৰক্ষীয়ে লক্ষীমপুৰৰ পৰা গ্ৰেপ্তাৰ কৰে চিত্ৰশিল্পী নীলিম মহন্তক। নীলিম মহন্তৰ বিৰুদ্ধে ইটানগৰ থানাত জামিনবিহীন গোচৰ ৰুজু। চিত্ৰশিল্পী নীলিম মহন্তক গ্ৰেপ্তাৰ কৰি অৰুণাচললৈ লৈ যায় আৰক্ষীয়ে আৰু চিত্ৰশিল্পীগৰাকীক গ্ৰেপ্তাৰক লৈ বিভিন্ন দল সংগঠনৰ লগতে সচেতন মহলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু দেৱালত নো মোৰ ডেম লিখাৰ বাবে নীলিম মহন্তক গ্ৰেপ্তাৰ অৰুণাচলী আৰক্ষীৰ। জামিনবিহীন গোচৰ ৰুজু কৰি লক্ষীমপুৰৰ পৰা নীলিম মহন্তক গ্ৰেপ্তাৰ কৰিছে অৰুণাচল আৰক্ষীয়ে। আমি মাইনিউজানীৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছো। চিত্ৰশিল্পী নীলিম মহন্তক গ্ৰেপ্তাৰ কৰা হৈছে আৰু নদী বান্ধৰ বিৰোধিতাৰে দেৱালত চিত্ৰ অংকন কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছে চিত্ৰশিল্পীগৰাকীক আৰু চিত্ৰশিল্পীগৰাকীক গ্ৰেপ্তাৰৰ পাছতেই ৰাজ্যজুৰি এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। লক্ষীমপুৰৰ পৰা অৰুণাচলৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে চিত্ৰশিল্পী নীলিম মহন্তক আৰু অৰুণাচল সচিবালয়ৰ দেৱালত নো মোৰ ডেম লিখি নদী বান্ধৰ বিৰুদ্ধে বিৰোধিতা কৰিছিল নীলিম মহন্তই আৰু তাৰ পাছতেই ইটানগৰ আৰক্ষী থানাত জামিনবিহীন গোচৰ ৰুজু কৰা হৈছে চিত্ৰশিল্পীগৰাকীৰ বিৰুদ্ধে। আৰু নিশা লক্ষীমপুৰৰ পৰা অৰুণাচল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে চিত্ৰশিল্পী নীলিম মহন্তক আৰু নীলিম মহন্তক গ্ৰেপ্তাৰৰ পাছতে এতিয়া ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। দীৰ্ঘদিন ধৰি বিভিন্ন দল সংগঠনে নদী বান্ধৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি আহিছিল আৰু এইবাৰ নদী বান্ধৰ বিৰুদ্ধে বিৰোধিতা কৰি চিত্ৰ অংকন কৰা অপৰাধত গ্ৰেপ্তাৰ কৰিছে চিত্ৰশিল্পী নীলিম মহন্তক আৰু বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰি গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে চিত্ৰশিল্পী নীলিম মহন্ত আৰু চিত্ৰশিল্পী নীলিম মহন্তক গ্ৰেপ্তাৰ অৰুণাচল আৰক্ষীৰ। বৃহৎ নদী বান্ধৰ বিৰোধিতাৰে অৰুণাচল সচিবালয়ৰ দেৱালত চিত্ৰ অংকন কৰাৰ অভিযোগ চিত্ৰশিল্পীগৰাকীৰ বিৰুদ্ধে আৰু অৰুণাচল আৰক্ষীয়ে লক্ষীমপুৰৰ পৰা গ্ৰেপ্তাৰ কৰে চিত্ৰশিল্পী নীলিম মহন্তক। নীলিম মহন্তৰ বিৰুদ্ধে ইটানগৰ থানাত জামিনবিহীন গোচৰ ৰুজু আৰু চিত্ৰশিল্পী নীলিম মহন্তক গ্ৰেপ্তাৰ কৰি অৰুণাচললৈ লৈ যায় আৰক্ষীয়ে আৰু চিত্ৰশিল্পীগৰাকীক গ্ৰেপ্তাৰক লৈ এতিয়া ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে।